মাদ্রাসা শিক্ষাটো অকণমান আপুনি যদি ভাৰতীয় সংবিধানৰ 29 আৰু 30 অনুচ্ছেদত স্পষ্টভাৱে কোৱা আছে যে দেশৰ সংখ্যালঘুসকলৰ শৈক্ষিক নিশ্চয় সামাজিক উত্তৰণৰ বাবে সুকীয়াভাৱে তেখেতসকলৰ শিক্ষানুষ্ঠান সুকীয়াভাৱে তেখেতসকলৰ ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠা কৰিব পাৰিব আৰু 29 আৰু 30 অনুচ্ছেদ অনুসৰি অসমত আৰু কেৱল অসমতেই নহয় ভাৰতবৰ্ষৰ অন্যত্ৰ আজি বেংগলত যাওক মহাৰাষ্ট্ৰত যাওক ইউপিত যাওক বিভিন্ন ৰাজ্যত মাদ্ৰাছা এডুকেশ্যনৰ ছেপাৰেট বোৰ্ড আছে মাদ্ৰাছা এডুকেশ্যনৰ ছেপাৰেট ডিৰেক্টৰেট আছে গতিকে সুন্দৰভাৱে চলি গৈ আছে আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াক আগতে কৈছো এতিয়াও কব বিচাৰিছো যে আপুনি ডিৰেক্টৰেটটো বিলুপ্ত কৰি আপুনি যিখিনি উন্নতি কৰিব বিচাৰিছে তাতকে আজি বছৰ বছৰ ধৰি এই মাদ্ৰাছাসমূহত শিক্ষকৰ অভাৱ হৈ আছে ৰিটায়াৰ্ড হৈ যোৱা শিক্ষকসকলে আজিলৈকে সেই পদবিলাক পূৰণ কৰি থকা হোৱা নাই তাৰে কেৰিকুলাম আজি মাদ্ৰাছা যুগৰে কেৰিকুলাম চলি আছে চিলেবাছবিলাক চেঞ্জ কৰিব লাগে কেৰিকুলাম চেঞ্জ কৰিলে সেইবিলাক একো কৰি থকা নাই গতিকে তেওঁ চমক দিবৰ বাবে কেৱল আৰ এছ এছক সন্তুষ্ট কৰিবৰ বাবে কেৱল নাগপুৰক সন্তুষ্ট কৰিবৰ বাবে আৰু মই মোৰতো 100% মোৰ সন্দেহ আছে যে এই সিদ্ধান্ত যিটো বিধানসভাত তেওঁ মুখ্যমন্ত্ৰী হব লাগিব এই সপোনটো তেওঁ দেখি কেৱল সংখ্যালঘুসকলৰ কাৰ্যক্ৰম নিশ্চয় নিশ্চয় আৰ এছ এছক সন্তুষ্ট কৰাৰ বাবে এই সিদ্ধান্ত গতিকে নাগপুৰ আৰু বেলতলা দুই ঠাইতে অফিচ আছে আৰু উপস্থিত আছে আমাৰ ৰঞ্জিত শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰত আহিব বিচাৰিছো আৰ এছ এছক সন্তুষ্ট কৰাৰ বাবে যেন অভিযোগ যে এতিয়া উঠি পৰি লাগিছে হিমন্ত বিশ্ব শৰ্মাই যিমান ঘোষণা হৈছে যত আৰ এছ এছ